Hello everyone and welcome back to Aspirants 101 where we learn, we teach and you definitely conquer. So, amar aji topic to kuntu hoise ratio and proportion. Moi janu mo bahut din aha nasilo tumalokor sorle ki ba issues asile juntu karone moi mane classes book korbo par nasilo kintu itia jehetu moi korbo paru itia so moi manage korim je tumalok khodai almost tumar frequently moi tumak classes book diu kiho karone arota reason ase karon ki RRB PO amar नोटिफिकेशन ऊल गई है एसिस्टेंट आम नोटिफिकेशन ऊल गई है सो आम प्रिपेयर कर लगे जल्दी जल्दी के और 21 जुलाई लास्ट डेट है जो इतने फर्म फिलप करा ना तहति कर लाण कि यू टाइम तो पुटके गुस जा तुम लोग गमो नपा ओके सो इतना आम करूँ आम गोयिंग बैक टू द पोर्शन इतना कि रेशियन प्रपोर्शन तमाने कि आम अलरेडी चार लेक्चर दिस इज द फोर्थ लेक्चर क्वान्टिटिव एप्टिट्यूडर कारण कि आम तीन लेक्चर अलरेडी कर लैसो ठीक है तो रेशियन प्रपोर्शन आम लगे आगते जानी लगभ लगे एक्चुअली रेशियन प्रपोर्शन कि है तैयार इजी हम बुझी पाले ठीक है तमें रेशियन प्रपोर्शन बहुत बेसि इम्पर्टेन्ट किहर कारण कारण कि आम जो एग्जामस है तक एटलिस्ट 3 to 4 क्वेश्चनस आए बोथ फर एज वेल एज फर सेंट्रल जॉब जने के आमार आरबी पीओ जेहेतु उलाइसे ताते बहुत बेसि इम्पर्टेन्ट ए टॉपिक तो सो आमी स्टार्ट करूँ विद द फर्स्ट क्वेश्चन किन्तु क्वेश्चन तो स्टार्ट कर आगते आमी रेशियोनो की है प्रोपोर्शनो की है हेतु बस्तु आगते आमी जानि लब लागिब सो आमार फर्स्ट जुन्तु है आमी रेशियो तो है हेतु बस्तु एबार चाइ लौ सो रेशियो माने कि है रेशियो माने एक्चुअली आमार कि है जेनेरली आमी कम्पेरिजन जेतिया करू जेतिया आमी दुटा बस्तुर मजद कम्पेरिजन करूँ कम्पेरिजन विटुईन टू थिंगस और नम्बर्स स्पेशली आम इतना मेथ्स नम्बर्स जेनेरली खेल कि एक्चुअली रेशियो आम कम्पेरिजन है दुटा ना दुटा बस्तुर मजद ना दुटातक बेसि बस्तुर मजद ठीक है विटुईन टू और मोर थिंगस ठीक है टू और मोर थिंगस और नम्बर्स ठीक है सो इतना आम बस्तु तो जो रेशियो है सीट आम लिखो जोने जोने मिडियम तहत कारण हो जा सरी अनुपात है अनुपात सो अनुपात और समानुपात हेतु बस्तु आम जान लगे अनुपात क्लियर इतना रेशियो तो आम के देखा रेशियो तो आम के मैं आम एक्सप्रेस करूँ सीट बस्तु आम जान लगे सो रेशियो जेनेरलि डिनोट है इज टूर मानने सेमिकॉलन क्लियर से ना तमाने याक जेतिया आमी ए आरु बी दुटा नम्बर आसे हैने ए एंड बी टू नम्बर्स आर देयर एंड वी हैव टू रिप्रेजेंट इट इन टर्म्स अफ रेशियो हैने सो रेशियो आमी लिखो तेतिया सपोज आमाक लिखा थाके द रेशियो अफ ए टू बी जेतिया ए टू बी थाके तमाने आमी कि लिखिब लागिब ए इज टू बी क्लियर ने आको जदि आमाक थाके रेशियो अफ B to A तेतिया सेम हबने डेफिनेटली नहय कि हबो एतु B is to A हबो इटा ताहा दुटा मजा डिफरेंस तुमालके कबो पारा जे एतु एपिने लिखा हेतु एपिने लिखा डजंट मैटर किंतु इट मैटर्स किहर कारणे कारण कि जदि आमी A is to B लिखु तामाने इट मीन्स A by B क्लियर और जदि B is to A लिखु तामाने इट मीन्स B by A सो फ्रैक्शन उल्टा माने बहुत डिफर करे क्लियर तार रेसिप्रोकल हो जाए है सो आम एक बस्तु मन करा जो रेशियो हल कि कम्पेरिजन है दूटा बस्तुर मजद जीटा मजद कम्पेयर है क्लियर और आम पारो रेशियो तो आम पार रेशियो अफ टू नम्बर्स ए टू बी थे आम एज टू बी लिखीम तमान ए बी ना बी टू ए हमें बीज टू ए ना बी ए सो इन शर्ट आम रेशियो के लिख पारो रेशियो आम तीन टर्म्स लिख पारो केनेके टर्म्सत सो रेशियो आमार हबो कि टर्म्सत रेशियो हबो ए इज टू बी हयने नहले बा ए टू बी नहले बा ए बाय बी नहले और कि हबो और जदि बी इज टू ए थाके तेता आमी कि लिखिम बी टू ए लिखिम नहले बा बी बाय ए लिखिम क्लियर ने बस्तुटो एकेटा बस्तु मन करबा तोमालके तेता आराम से इजिली क्लियर माने आराम से सल्व करिब परबा आन्सार्स बुर तमाने कि हय रेशियो तो सदा एक जो तुम लैंगुएज लिखा थके बस्तु मन करा इते बहुत भूल हो जाए आन्सार तो क्वेश्चन तो सब फाइंड द रेशियो अफ बी टू ए कि किसान ए टू बी ऊल् आन्सार तो भूल हो जा क्लियर और अपशन्स और अपशन्स दूटा आन्सार सो तुम लोग डायरेक्ट देखा और सीट टिक कर दिबा क्लियर ने बस्तु तो सो यू बस्तुए हल आम कि रेशियो इतना जो जाओ प्रपोर्शन कि है
চোৱা প্ৰপৰ্চনটো যেতিয়া আমি লিখোঁ, প্ৰপৰ্চন মানে অসমীয়াত কি হ'ব, সমানুপাত, ঠিক আছে, সমানুপাত। তাৰমানে প্ৰপৰ্চন মানে একচুৱেলি হৈছে যেতিয়াই আমাৰ দুটা ৰেচিঅ'জ ইকুৱেল হয় তেতিয়া আমি তাক কি বুলি কওঁ, ডেট মিনচ দ্য ৰেচিঅ'জ আৰ ইন প্ৰপৰ্চন। তাৰমানে আমাৰ যেতিয়া ৱেন টু ৰেচিঅ'জ আৰ ইকুৱেল অৰ ইকুইভেলেণ্ট, ইকুৱেল আৰু ইকুইভেলেণ্টৰ মাজত ডিফাৰেঞ্চ আছে, ঠিক আছে, ইকুৱেল অৰ ইকুইভেলেণ্ট টু ইচ আদাৰ দেন, সৰি, দেন দে আৰ ইন প্ৰপৰ্চন। তেতিয়া আমি তাহাঁতক কি বুলি কওঁ, এজ ইন প্ৰপৰ্চন থকা বুলি কওঁ। ক্লিয়াৰ? এতিয়া তাক আমি এক্সপ্ৰেছ কেনেকৈ কৰিম সেইটো বস্তু আমি চাব লাগিব। চোৱা, চাপ'জ আমাৰ দুটা ৰেচিঅ'জ আছে, হয়নে, দুটা ৰেচিঅ' আছে, এটা এ ইজ টু বি, এটা চি ইজ টু ডি। এতিয়া এ ইজ টু বি, এ ইজ টু বি ইজ ইকুৱেল টু চি ইজ টু ডি যদি আমি লিখোঁ, সেইটো ডি হ'ব, চি ইজ টু ডি যদি লিখোঁ, তাক আমি এজ এ প্ৰপৰ্চন আমি কেনেকৈ লিখিব পাৰোঁ? চোৱা, এ ইজ টু বি এইটো ছেম থাকিব আৰু প্ৰপৰ্চনৰ কাৰণে আমি কি কৰিম, ডাবল আমি কলন দিম, তাতে আমি কি হ'ব, চি ইজ টু ডি হ'ল। চ' এনেকৈ আমি এক্সপ্ৰেছ কৰোঁ কি, প্ৰপৰ্চন। তাৰমানে যেতিয়াই দুটা নাম ৰেচিঅ'জ ইকুৱেল থাকে, নহ'লে বা ইকুইভেলেণ্ট টু ইচ আদাৰ থাকে, তেতিয়া আমি কি বুলি কওঁ তাক, দে আৰ প্ৰপৰ্চন, দে আৰ ইন প্ৰপৰ্চন, ঠিক আছে। এতিয়া এ ইজ টু বি, এতিয়া ইকুইভেলেণ্ট মিনিংটোনো কি, সেইটো বস্তু আমি অকণমান জানিব লাগিব। চোৱা, চাপ'জ মোৰ দুটা নম্বৰ আছে, এ ইজ টু বি, হয়নে, দিয়া আছে চাপ'জ টু ইজ টু ফাইভ, ঠিক আছে, আৰু চি ইজ টু দিয়া আছে টেন ইজ টু টুৱেণ্টি ফাইভ। এতিয়া তাহাঁত দুটা এই নম্বৰটো, টু নম্বৰটো ডি টেনৰ লগত ইকুৱেল হয় জানো, নহয়। চ' আমি মেক চিয়'ৰ ক'ব লাগিব যে এই দুটা ৰেচিঅ' একচুৱেলিটো ইকুৱেল এতিয়ালৈকে হৈ থকা নাই। চ' আমি কি কৰিম, তাহাঁতক ইকুৱেল হয়নে নহয় এইটো বস্তু আমি চাব লাগিব। চোৱা, এ বাই বি কিমান দিয়া আছে, টু বাই ফাইভ। আমি তাক মিনিমাম লোৱেষ্ট নম্বৰলৈ আৰু আনিব পাৰিমনে, নোৱাৰোঁ, কাৰণ কি, তাহাঁতি লোৱেষ্ট নম্বৰ ইটছেল্ফতে আছে এতিয়ালৈকে, আৰু তাতকৈ আমি তললৈ আনিব নোৱাৰোঁ, হয়নে। চ' নেক্সট আমি চাম চি আৰু ডি, চি আৰু ডি কিমান আছে, টেন বাই টুৱেণ্টি ফাইভ। ইয়াক যদি মই কেলকুলেশ্যন কৰোঁ, কাটাকাটি কৰোঁ, তাক মই কি পাম, ফাইভ টু জা টেন, ফাইভ ফাইভ জা টুৱেণ্টি ফাইভ, তাৰমানে টু বাই ফাইভ। তাৰমানে য়েছ, এ ইজ টু বি ইজ ইন প্ৰপৰ্চন টু চি ইজ টু ডি, হয়নে। তাৰমানে এ বাই বি ইজ ইকুইভেলেণ্ট টু তোমাৰ কি হ'ব, তোমাৰ টু বা চৰি চি বাই ডি, ইকুইভেলেণ্ট নহ'লে বা প্ৰপৰ্চন, আল্টিমেটলি ইকুৱেল হ'ল। কিন্তু যদি মই চাওঁ, তাৰমানে কি হ'ব, টু ইজ টু, ৰ'বা ওপৰত লিখি দিওঁ, টু ইজ টু ফাইভ ইজ ইকুইভেলেণ্ট টু টেন ইজ টু টুৱেণ্টি ফাইভ, তাৰমানে দে আৰ ইন প্ৰপৰ্চন টু ইচ আদাৰ। এনেকৈ আমি কি বুলি কওঁ, প্ৰপৰ্চনটো ওলাওঁ। আমি চাব লাগিব, আমাক সুধিব যে কেন উই এক্সপ্ৰেছ টেন ইজ টু টুৱেণ্টি ফাইভ ইন টাৰ্মছ অফ টু বাই টু ইজ টু ফাইভ, আমাক সুধিব। তাৰমানে আৰ দে ইন প্ৰপৰ্চন, আৰ ইজ টেন ইজ টু টুৱেণ্টি ফাইভ এণ্ড টু ইজ টু ফাইভ ইন প্ৰপৰ্চন, হয়নে, আৰ টু ইজ টু ফাইভ এণ্ড টেন ইজ টু টুৱেণ্টি ফাইভ ইন প্ৰপৰ্চন সুধিব পাৰে আমাক। চ' সেইটো বস্তুত আমি কি কৰিব লাগিব, এনেকৈ ছল্ভ কৰিব লাগিব। তাৰমানে যোনটো আমি লোৱেষ্ট ফৰ্মত আছে তাক আমি তেনেকেই থৈ দিব লাগিব, আৰু যোনটো নাই সেইটোক আমি কি কৰিব লাগিব, আমি তাক কেলকুলেট কৰি পেলাই, কাটাকুটি কৰি পেলাই আমি লোৱেষ্ট ফৰ্মলৈ আনিব লাগিব। যদি সি ইকুৱেল হয় আগৰটোৰ লগত, তেতিয়াহ'লে য়েছ দে আৰ ইন প্ৰপৰ্চন, আৰু যদি নহয় তেনেহ'লে দে আৰ নট ইন প্ৰপৰ্চন টু ইচ আদাৰ। ক্লিয়াৰ নে? এইটোৱে হ'ল আমাৰ প্ৰপৰ্চন। প্ৰপৰ্চন বেলেগ একো নহয়, কম্পেৰিজন বিটুইন টু ৰেচিঅ'জ, এণ্ড ৱেন দ'জ ৰেচিঅ'জ আৰ ইকুৱেল, দেন উই চে ডেট দ'জ আৰ ইন প্ৰপৰ্চন। ক্লিয়াৰ নে? অ'কে, চ' এতিয়া আমি কি কৰিম, ফাৰ্ষ্ট কুৱেশ্যনটোলৈ যাওঁ। ফাৰ্ষ্ট কুৱেশ্যনটো যদি চাওঁ কি আছে, সেইটো বস্তু এবাৰ ট্ৰাই কৰোঁ। চোৱা, ইয়াতে দিয়া আছে এ ইজ টু থাৰ্টি, ইফ এ ইজ ইকুৱেল টু থাৰ্টি এণ্ড বি ইজ ইকুৱেল টু নাইণ্টি, দেন ফাইণ্ড দ্য ৰেচিঅ' অফ এ টু বি। দেখিছানে, মই ফাৰ্ষ্টতে ৰেচিঅ' কওঁতে তোমালোকক মই কৈ দিছিলোঁ ৰেচিঅ' অফ এ টু বি, তাৰমানে এ ইজ টু বি হ'ব। যদি কোনোবাই বি ইজ টু এ কৰে, তেনেহ'লে তাৰ আনচাৰ কি হ'ব, ভুল। ক্লিয়াৰ নে? চ' এতিয়া আমি বি ইজ টু এ আমি নকৰোঁ, এ ইজ টু বি কৰিম। চ' আমাক কি দিয়া আছে, এ দিয়া আছে থাৰ্টি আৰু বি দিয়া আছে আমাৰ কিমান, বি দিয়া, চৰি, বি দিয়া আছে, এইটো বি স্মল বিও লিখি দিব পাৰা, তেনেকুৱা একো নাই, আমি খালি মতলব আছে আমাৰ আনচাৰটো ওলোৱাৰ লগত। অ'কে, চ' বি কিমান দিয়া আছে, নাইণ্টি। এতিয়া আমাক কি ওলাবলৈ দিছে, এ ইজ টু বি। এতিয়া এ ইজ টু বি আমি কি কৰিব পাৰোঁ, ৰেচিঅ'ত মই অলৰেডি শিকাইছোৱে, আমি নিজে জানিলোঁ, কৰিলোঁ, কি হয়, এ বাই বিও লিখিব পাৰোঁ ফ্ৰেকশ্যনত। চ' এ বাই বি আমাৰ কি হ'ব, চাপ'জ মই এটা কাম কৰিছোঁ, এ ইজ টু বি এনেকৈ এবাৰ লিখি লৈছোঁ আৰু এ বাই বি এনেকৈ ছল্ভ কৰিবলৈ ট্ৰাই কৰিম, ঠিক আছে। চ' থাৰ্টি বাই নাইণ্টি,
ইয়াক যদি মই কাটাকাটি কৰো 3 1 3 3 3 9 তো আমি কিমান পালো 1/3 পালো ঠিক আছে তাৰমানে আমি কি লিখিব পাৰো a 1:3 ঠিক আছে ফ্ৰেকচনৰ থ্ৰুটো লিখিব পাৰো আৰু যদি মই সাপোজ মই ভাবিছো যে নাই মই ৰেশিও হিচাপে বহাই পেলাই মই তাক সলভ কৰিম তেতিয়া কেনেকে লিখিবা তেতিয়াও তেনেকে লিখা 30:90 এনেকে যেনেকে আমি ফ্ৰেকচনত কাটাকাটি কৰিছো তেনেকে আমি ইয়াতেও কাটাকাটি কৰিম 00 কাট 3 1 3 3 3 9 আমি কিমান পালো 1:3 এটো বেছি ইজিলি আমাৰ সলভ হয় এটোত কৰিলে অকমান টাইম লাগে সো এনেকে কৰিব পাৰ তেনেকেও কৰিব পাৰ ক্লিয়ার না সো আমি আনসার কিমান পালো আনসার ইজ ইকুয়াল টু 1:3 ক্লিয়ার না সলভ হল বস্তুটো আমি আনসার পাই গলো ওকে সো এটা নেক্সট কোয়েশ্চন টু যাও নেক্সট কোয়েশ্চন টু কি আছে ক্যান 30:18 বি এক্সপ্রেসড ইন দ্য ফর্ম অফ 5:3 আগৰটো কি কোয়েশ্চন আছিল আমাৰ আগৰটো আছিল ৰেশিওৰ এতিয়া আমি কি কৰিম ৰেশিওৰ হয় কিন্তু আমি তাৰ প্ৰপৰ্চন হয় নে নহয় তাহাতি 30:18 ক আমি লোয়েষ্ট ফৰ্মুলে আমি 5:3 লৈ আনিব পাৰো নে নাই সেইটো বস্তু চাব লাগিব ঠিক আছে সো আমি কি কৰিম 30:18 এটুকটো আৰু আমি লোয়েষ্ট ফৰ্মুলে আনিব নোৱাৰো ইট ইজ ইন দ্য লোয়েষ্ট ফৰ্ম ইন দ্য লোয়েষ্ট ফৰ্ম হয় নে তাৰমানে ইয়াৰ তলত আমি একো আনিব নোৱাৰো সো আমি নেক্সট কি কৰিম মই 30:18 টু সলভ কৰো সো 30:18 ক যদি মই কাটাকাটি কৰো সো আমাৰ কি হ'ব 2 9 যা 2 15 যা হয় নে আকো 3 3 যা 3 5 যা সো আমি পালো নে 5:3 পালো নে তাৰমানে আমি কি কৰিব পাৰো ইয়েস 30:18 ক্যান বি এক্সপ্রেসড ইন 5:3 ফর্ম ঠিক আছে 5:3 লা আমি আনিব পাৰো তাৰমানে ইন শর্ট মই এনেকে লিখিব পাৰো নে 30:18 ইজ ইকুইভ্যালেন্ট টু নহলে বা ইন প্রপোর্শন টু 5:3 ক্লিয়ার নে বস্তুটো বুজি পাইছা সো হেতুকে আমি কি বুলি কও প্রপোর্শন বুলি কও ডান আৰু এটা মন কৰিবা তোমালোকে যেতিয়া তোমালোকৰ আগৰ কোয়েশ্চনটোত মই আগৰ কোয়েশ্চনটো দেখাই দিছিলোঁ মোষ্ট প্ৰবেবলি একদম আগতে প্ৰপৰ্চনটো যোনটো মই সলভ কৰিছিলোঁ হাঁ আৰু যোনটো এইটো চি আৰু বি যোনটো টাৰ্মছ হয় বি এন চি আৰ দ্য মিনছ তাহাঁতি মিনছ হয় ঠিক আছে মিন মিন ওলাব লাগিব তাৰমানে ইন জেনেৰেল তাহাঁতি মিন হয় ক্লিয়াৰ নে বস্তুটো ডান এইটো মই পিছত সলভ কৰোঁতে মই তোমালোকক দেখাই দিম কেনেকৈ ইজিলি সলভ কৰিব পাৰি ডান ওকে সো এতিয়া আমি এইটো কোয়েশ্চন গলো এইটো গলো সলভ কৰিলো সো আমাৰ নেক্সট কোয়েশ্চনটো আমি চাও ইফ এ ইজ ইকুয়াল টু 20 বি ইজ ইকুয়াল টু 30 সি ইজ ইকুয়াল টু 40 এণ্ড ডি ইজ ইকুয়াল টু 60 দেন ফাইণ্ড এ ইজ টু বি ওকে বি ইজ টু সি সি ইজ টু ডি হ'বনে ডি ইজ টু এ আৰু কি হ'ব ডি ইজ টু বি এতিয়া এ ইজ টু বি আমি কি বুলি লিখিব পাৰোঁ আমি ডাইৰেক্ট লিখিব পাৰোঁ নে 20:30 হয়নে 20:30 লিখিব পাৰোঁ নে 20:30 অবভিয়াছলি 20 আৰু 30 হ'লনে এইটোতো কেনচেল গ'ল 2:3 হ'ল অ'কে পালোঁ আৰু নেক্সট আমি কি কৰোঁ বি ইজ টু চি কিমান দিয়া আছে বি আছে 30 চি আছে 40 হয়নে চ' এইটোতো কাট আৰু লোৱেষ্ট ফৰ্মুলা আনিব পাৰোঁ নোৱাৰোঁ চ' 3:4 নেক্সট চি ইজ টু ডি কিমান দিয়া আছে 40:60 এইটোতো কাট আৰু লোৱেষ্ট ফৰ্মুলা ইয়েছ আনিব পাৰোঁ 2 2 যা 4 2 3 যা 6 তো 2:3 ক্লিয়াৰ হৈছেনে কিনিলে অ'কে নেক্সট আমি কি কৰোঁ ডি ইজ টু এ এতিয়া ডি কিমান দিয়া আছে 60 এ কিমান দিয়া আছে 20 এহেঁতক 0 0 কাট 2 1 যা 2 3 যা কিমান হ'ল আৰু লোৱেষ্ট ফৰ্মুলাটো আনিব নোৱাৰোঁ চ' 3:1 পালোঁ আমি ৰেচিঅ' যিমান হ'লে নেক্সট ৰেচিঅ'টো কি ডি ইজ টু বি কিমান আছে ডি আছে আমাৰ 60 বি কিমান আছে 30 এনেকৈ লিখি ল'বা নম্বৰছবোৰ যেতিয়া ইজি হ'ব ইয়াৰ পৰা কুৱেশ্যনছ হ'ব লিখিলে অকণমান কনফিউজন লাগি যায় হ'লনে চ' এইটো কাট আকৌ 3 1 যা 3 2 যা 6 আমাৰ কিমান হ'ল 2:1 আমি গোটেই ৰেচিঅ'জবোৰ পাই গ'লোঁ এতিয়া ছাপ'জ মই এটা কুৱেশ্যন তলত পিছপিনে লগাই দিছোঁ এণ্ড অলছ' ফাইণ্ড the ratios which are in proportion এতিয়া যদি প্ৰপৰ্চনত থকা বুলি কওঁ তেতিয়া আমি কোনটো নাম্বাৰ্ছ কেইটা আমি কোনকেইটা ৰেচিঅ'ছ আমি প্ৰপৰ্চনত থকা বুলি আনচাৰ দিব পাৰিম
ভালকে চোৱা ৰেচিঅ'জবোৰ ইকুৱেল কাৰ ৰেচিঅ'জ হৈ আছে। টু ইজ টু থ্ৰী হৈছে, টু ইজ টু থ্ৰী ক'ৰবাত আছে, য়েছ ডেফিনেটলি আছে। নেক্সট থ্ৰী ইজ টু ফ'ৰ চোৱা, থ্ৰী ইজ টু ফ'ৰ, থ্ৰী ইজ টু ফ'ৰ নাই, থ্ৰী ইজ টু ওৱান, টু ইজ টু ওৱান নাই। চ' টু ইজ টু থ্ৰী আৰু টু ইজ টু থ্ৰী দুইটা আছে। তাৰমানে আমি কি ক'ব পাৰোঁ, এ ইজ টু বি ইজ ইন প্ৰপৰ্চন টু চি ইজ টু ডি। ঠিক আছে, তাৰমানে কি আমাৰ টুৱেণ্টি ইজ টু থাৰ্টি ইজ ইন প্ৰপৰ্চন টু আমাৰ কি হ'ব, ফৰ্টি ইজ টু ছিক্সটি। ক্লিয়াৰ হ'লনে? এনেকৈ আমি ছল্ভ কৰিব পাৰোঁ। এইটো হৈছে কুৱেশ্যন বোথ ফৰ ৰেচিঅ' এজ ৱেল এজ ফৰ প্ৰপৰ্চন। ক্লিয়াৰ? অ'কে, চ' গোয়িং টু দ্য নেক্সট কুৱেশ্যন, আমাৰ কি আছে, এইটো অকণমান ইয়াতে ডিমাগ লগাব লাগিব তোমালোকে, আগৰকেইটাতকৈ শ্লাইট অকণমান হাই লেভেলৰ। ঠিক আছে, একেবাৰে হাই লেভেল নহয় যদি তোমালোকে ট্ৰিকটো গম পাই যোৱা, আৰামছে ইজি হ'ব। চোৱা, এইটোত কি দিয়া আছে, এক্স ইজ টু ৱাই ইজ ইকুৱেল টু ফ'ৰ ইজ টু ফাইভ, হ'লনে? দেন ৱাই ইজ টু জেড ইজ ইকুৱেল টু ছিক্স ইজ টু ছেভেন। এতিয়া আমাক কি ওলাবলৈ দিছে, এক্স ইজ টু ৱাই ইজ টু জেড। ইয়াতে মই তোমালোকক দুটা ট্ৰিক শিকাম, চৰি দুটা মেথড আছে। ঠিক আছে, টু মেথডছ আছে, টু মেথডছ ডান, টু মেথডছ আছে। এটা হৈছে আমাৰ এলচিএম মেথড আৰু এটা হৈছে শ্বৰ্ট ট্ৰিক। এতিয়া এইটো তোমালোকৰ ওপৰত কথা, তোমালোকে কোনটো ইউজ কৰি পেলাই এক্সামত কৰা। চোৱা, শ্বৰ্ট ট্ৰিকটোত কি আছে, শ্বৰ্ট ট্ৰিকটোত আমাৰ জেনেৰেলি আমি কি কৰিব পাৰোঁ, টেন টু টুৱেণ্টি ছেকেণ্ডছত ছল্ভ কৰিব পাৰোঁ যিকোনো এটা কুৱেশ্যন ৰেচিঅ'ৰ, এইটো মেথড ইউজ কৰি পেলাই। ঠিক আছে, তাৰপিছত এলচিএমটো তোমাৰ লাগিব এৰাউণ্ড টু টু থ্ৰী মিনিটছ ডান, যদি ফাষ্ট কৰিব পাৰা। চ' মই তোমালোকৰ আগতে এলচিএমটো শিকাই ল'ম, তাৰপিছত মই শ্বৰ্ট ট্ৰিকটো দেখাই ল'ম, তেতিয়া আৰু ইজিলি ছল্ভ কৰিব পাৰিবা। চোৱা, প্ৰথমতে এলচিএমটো যদি মই কৰোঁ, শ্বৰ্ট ট্ৰিকটো মই অলপ পিছত মই ছল্ভ কৰি আছোঁ, তেতিয়া তোমালোকে নিজে চুজ কৰিবা কোনটো ইজ ইজিয়াৰ ডান। অ'কে, চ' টু ইজ টু থ্ৰী, চৰি টু ইজ টু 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 থ্ৰী মিনিটছ লাগিব, চৰি। চ' এতিয়া এলচিএমটো মই কি কৰোঁ, এক্স ইজ টু ৱাই, আমাৰ কিমান দিয়া আছে, ফ'ৰ ইজ টু ফাইভ, হয়নে? তাৰমানে আমি এইটো কি লিখিব পাৰোঁ, এক্স বাই ৱাই ইজ ইকুৱেল টু ফ'ৰ বাই ফাইভ ডান। নেক্সট আছে কি আমাৰ, ৱাই ইজ টু জেড, তাৰমানে ৱাই বাই জেড ইজ ইকুৱেল টু কিমান হ'ব, ছিক্স বাই ছেভেন। এতিয়া ইয়াতে কমন কোনটো আছে, কমন কোনটো আছে কোৱাচোন, ৱাই কমন হয়নে, ফৰ বোথ দ্য ৰেচিঅ'জ ৱাই ইজ কমন। চ' আমি ৱাইৰ যিমানটা নাম্বাৰ আছে, ৱাই এটাত কিমান আছে, এটাত ৱাই আছে ফাইভ আৰু এটাত ৱাই আছে ছিক্স। চ' আমি ৱাইৰ এলচিএম ল'ম, উই হেভ টু টেক এলচিএম অফ ৱাই, তাৰমানে ফাইভ এণ্ড ছিক্স। চ' ফাইভ এণ্ড ছিক্সৰ যদি এলচিএম লোৱা, জানাই ফাইভ ওৱান জা ছিক্স, এইটোতো নাযায়েই, হয়নে? চ' ছিক্স ইনটু ফাইভ কিমান হ'ব, থাৰ্টি এলচিএম। চ' আমাৰ এলচিএম কিমান ওলাল, থাৰ্টি, এলচিএম কিমান ওলাল আমাৰ, থাৰ্টি, হয়নে? থাৰ্টি ওলাই গ'ল, এতিয়া আমি তাক আমি কি কৰিব লাগিব, ৱাইক আমি ইকুৱেল টু থাৰ্টি কৰিব লাগিব ফৰ বোথ দ্য ৰেচিঅ'জ। চ' বোথ দ্য ৰেচিঅ'জত কেনেকৈ আমি ৱাই ইকুৱেল টু থাৰ্টি কৰোঁ, সেইটো বস্তু এবাৰ চাই লওঁ। চোৱা, ফাৰ্ষ্টতে এক্স বাই ৱাই লৈছোঁ, আমাৰ কিমান দিয়া আছে, ফ'ৰ বাই ফাইভ। চ' আমি কি কৰিব লাগিব, এইটো থাৰ্টি কৰিব লাগিব, হয়নে? চ' থাৰ্টি কিমান হ'ব, ছিক্স এডি ইনটু, তলত যদি ইনটু আমি ছিক্স এডি কৰিছোঁ, ওপৰটো আমি ছিক্স এডি ইনটু কৰিব লাগিব, তাৰমানে কি ৱাইটো চেম কৰিব লাগিব, হয়নে? তেতিয়া আমাৰ ইজিলি ছল্ভ হ'ব। চ' ছিক্স ফাইভ জা থাৰ্টি, ছিক্স ফ'ৰ জা টুৱেণ্টি ফ'ৰ ডান। নেক্সট আমি কি কৰিম, ৱাই বাই জেড, ৱাই কিমান আছিলে অথনি, ছিক্স, আৰু জেড কিমান আছিলে, ছেভেন। চ' আমি এতিয়া ৱাই কিমান কৰিব লাগিব, থাৰ্টি, দুইটাই ৱাই ৱাই ইকুৱেল কৰিব লাগিব, হয়নে? কাৰণটো আমি এলচিএম ওলাইছোঁ। অ'কে, চ' এতিয়া ছিক্স ইনটু কি কৰিব লাগিব, থাৰ্টি পাবলৈ, ছিক্স ফাইভ জা, আৰু ওপৰত যদি আমি ফাইভ এডি কৰিছোঁ, ডেফিনেটলি তলতো আমি ফাইভ এডিয়ে ইনটু কৰিব লাগিব। চ' ছিক্স ফাইভ জা থাৰ্টি, ছেভেন ফাইভ জা থাৰ্টি ফাইভ। চ' আমি এক্সৰ ভেলু কিমান ওলাল, ইয়াতে এক্সৰ ভেলু কিমান ওলাল, দেৰ ফ'ৰ এক্স ইজ ইকুৱেল টু কিমান ওলাল, টুৱেণ্টি ফ'ৰ, ৱাই ইজ ইকুৱেল টু থাৰ্টি, জেড ইজ ইকুৱেল টু থাৰ্টি ফাইভ। চ' আমি যদি ইন টাৰ্মছ অফ ৰেচিঅ' লিখোঁ, আমি ইন টাৰ্মছ অফ ৰেচিঅ' কেনেকৈ লিখিম, ইন টাৰ্মছ অফ ৰেচিঅ' লিখিলে আনচাৰটো আমি পাই যাম কি, আনচাৰটো এক্স ইজ টু ৱাই ইজ টু জেড ইজ ইকুৱেল টু টুৱেণ্টি ফ'ৰ ইজ টু থাৰ্টি ইজ টু থাৰ্টি ফাইভ। বুজি পালানে, টুৱেণ্টি ফ'ৰ ইজ টু থাৰ্টি ইজ টু থাৰ্টি ফাইভ ডান। ক্লিয়াৰ? এইটো এনেকৈ কৰিলোঁ আমি, এইটো হৈছে আমাৰ এলচিএম মেথড। এতিয়া যদি মই শ্বৰ্টকাট মেথড কৰোঁ, শ্বৰ্টকাট মেথড কৰিলে আমাৰ কেনেকৈ হ'ব,
এক্স ইজ টু ৱাই আছে আমাৰ 4:5, মই চাবা কিমান জলদি আকৌ এবাৰ দেখাই দিম, লাগিলে 6:7 হয়নে। এতিয়া আমাৰ কি কৰিব লাগিব, এক্স ইজ টু ৱাই ইজ টু জেড। এতিয়া এক্স ইজ টু ৱাই ইজ টু জেড কৰিবলৈ তুমি এক্সৰ ভেল্যু এক্স ইজ টু ৱাই আগতে লিখি লোৱা। এক্স ইজ টু ৱাই কিমান আছে, 4:5 হয়নে। নেক্সট এতিয়া ৱাই ইজ টু জেড লিখা, ৱাই ইজ টু জেড ৱাই টোৰ তলে তলে ইটো ৱাই লিখিবা, কিমান হ'ব, 6:7 হ'লনে। এতিয়া কেনেকৈ ছল্ভ কৰিব জানানে, মই এবাৰ দেখাই দিওঁ, ধুনীয়াকৈ ইজি হ'ব। 6 × 4 হ'লনে, 6 × 5 দেন 5 × 7 বুজি পালানে। 6 × 4 এবাৰ এনেকৈ গ'লা, ইয়াক এনেকৈ লিখিলা, এনেকৈ লিখিলা, এনেকৈ লিখিলা, তাৰমানে দিছ, চৰি কেনেকৈ হ'ব, দিছ দিছ দেন দিছ, উল্টা এন, ঠিক আছে, উল্টা এন, এনৰ উল্টা কৰি দিয়া, এইটো পাই যাবা। ডান, এইটো বস্তু মনত ৰাখিবা, এনেকৈ গ'লা, এনেকৈ ষ্ট্ৰেট আহিলা, আকৌ নেক্সট লেণ্ডিং হৰাইজেণ্টেল, তাৰমানে ষ্ট্ৰেট আহি পেলাই হৰাইজেণ্টেল, ক্লিয়াৰ, তাৰমানে হৰাইজেণ্টেল নহয় ডায়েগনেল, চৰি ডায়েগনেল। অ'কে, চ' 6 × 4 যা কিমান, 6 × 4 যা 24। ডান, নেক্সট 6 × 5, 6 × 5 যা কিমান, 30। নেক্সট 7 × 5, 7 × 5 যা 35। পালানে আনসার, উইদিন কিমান মিনিটস আমি পাই গলো, দেরফোর কিমান, এক্স ইজ টু ওয়াই ইজ টু জেড ইজ ইকুয়াল টু 24:30:35 আনসার। ইজি, জাস্ট 10 to 20 seconds লাগিব, সেকেন্ডস মই কৈ আছো, ঠিক আছে। এতিয়া সাপোজ মই যদি তোমালোকক বেলেগ এটা কুৱেশ্যন দিওঁ, সাপোজ যিকোনো এটা বেলেগ কুৱেশ্যন দিছোঁ মই সাপোজ, ঠিক আছে, এক্স ইজ টু ৱাই দিছোঁ 1:2 আৰু ৱাই ইজ টু জেড দিছোঁ 3:4। এতিয়া আমি যদি ছল্ভ কৰোঁ, এক্স ইজ টু ৱাই ইজ টু জেড, ৰবা মই য়েল্ল'টো লৈ লওঁ, কি হ'ব, এক্স ইজ টু ৱাই কিমান আছিলে আমাৰ 1:2 আৰু ৱাই ইজ টু জেড আছিলে 3:4, ত' আমি কি কৰিম, 3 × 1 = 3 × 2 হয়নে, এনেকৈ লাগিলে তোমালোকে কৰি ল'বা, 3 × 2 তাৰপিছত 2 × 4, ত' কিমান হ'ব, 3 × 3 = 2 যা 6 × 4 = 2 যা 8, চ' আমাৰ কিমান হ'ল আনচাৰ, 3 × 6 = 8 আনচাৰ হ'ব কিহৰ, এক্স ইজ টু ৱাই ইজ টু জেডৰ। বুজি পালানে, ইজি হ'লে নাই, মই 10 to 20 seconds জলদি কৰি দিলোঁ, বুজি পালানে। এইটো এইটো মেথড ইউজ কৰিবা, তেতিয়া বহুত বেছি হেল্পফুল হ'ব পৰীক্ষাৰ পইণ্ট অফ ভিউ পৰা। অসমৰ জবছত ইমান বেছি টাইম মেনেজমেণ্ট নালাগে, কিন্তু বেংকিং এণ্ড আৰ আৰ বি পি অ' ইজ মষ্ট এণ্ড মষ্ট ইম্পৰ্টেণ্ট। এইটোত আমাৰ এইটো মেথড ইউজ কৰিবই লাগিব, ডেফিনেটলি ইউজ কৰিব লাগিব, নহ'লে আমাৰ টাইম নাথাকিব ইমান, ঠিক আছে, আমি বেলেগবোৰ কৰিবলৈ নোৱাৰিম, হয়নে। অ'কে, চ' আমি নেক্সট কুৱেশ্যনটো যাওঁ, ইয়াতে কি দিয়া আছে, ইফ A is to B is equal to 3:8. A is to B diya ase 3:8. B is to C diya ase 2:3. C is to D diya ase 3:4. Aru ite ama ki ulabo lise, find ki, find B is to D, tamarne B by D ulabo lise, question mark. Aru A is to D ulabo lise, tamarne A by D is equal to question mark. Correct? Ite ama solve ko bile try koim, kene ke kore baswa. চোৱা, ইয়াতে কি দিয়া আছে, এ ইজ টু বি ওলাব, চৰি বি ইজ টু, বি ইজ টু ডি ওলাবলৈ দিছে, হয়নে। তাৰমানে আমি বি বাই ডি লিখিব পাৰোঁনে, বি বাই ডি লিখিব পাৰোঁ। এতিয়া বি বাই ডি আমি কেনেকৈ লিখিব পাৰোঁ, মই যদি এনেকৈ লিখোঁ কিবা ভুল হ'ব নেকি, কিবা ভুল হ'ব নেকি, বি বাই ডি ইজ ইকুৱেল টু বি বাই চি ইনটু চি বাই ডি, ইয়াক যদি মই কেনচেল কৰোঁ চি চি, বি আৰু ডি ওলাবনে আনচাৰ, ডেফিনেটলি ওলাব। চ' মই এইটো ফ্ৰেকশ্যনত লিখিব পাৰোঁ অভিয়াছলি, হয়নে। চ' সেইটো কাৰণে মই কি কৰিম, মই বি আৰু চি এইটো ফৰ্মত লিখিম, হয়নে, বি চি ইনটু চি ডি, যাতে মই ফ্ৰেকশ্যনছকেইটা পাওঁ। কাৰণ কি কি, মই বি আৰু চিৰ ফ্ৰেকশ্যনে জানো আৰু চি আৰু ডিৰ ফ্ৰেকশ্যনে জানো, মই বি আৰু ডিৰটো নাজানো, তেনেকৈ মই মিলাই দিব নোৱাৰোঁ ডেফিনেটলি। বিৰ ইয়াৰ পৰা উঠাই ল'লা বোলে ডিৰ ইয়াৰ পৰা উঠাই ল'লা, এনেকৈ হ'ব নেকি, নহয়, কাৰণ কি বি আকৌ বেলেগ ভেলু আছে, বুজি পালানে। চ' তেনেকৈ আমি নোৱাৰোঁ, ডাইৰেক্ট আমি কি কৰিম, বি আৰু ডিটো যদি আছে, ত' মই কি কৰিম, কণ্টিনিউৱেশ্যন অফ দ্য তোমাৰ ফ্ৰেকশ্যন নহ'লে বা ৰেচিঅ', সেইকেইটা কণ্টিনিউ কৰি পেলাই কৰিম, যাতে তাহাঁতি ইটোটোৰ মাজত কাটা কাট খাই যায় আৰু আমি বি আৰু ডি পাই যাওঁ, ঠিক আছে। চ' বি আৰু চি কিমান দিয়া আছিলে, বি আৰু চি 2 আৰু 3, 2/3 হয়নে, ইনটু চি ডি কিমান দিয়া আছিলে, 3:4, তাৰমানে 3/4, এতিয়া কেনচেল কৰা 3 কেনচেল হ'ল, তাৰমানে আমি 2 1 যা
2 যা 4 আৰু কেনসেল যাব অবিয়াসলি তো ইটাটো না যায় আৰু সো 1/1/2 হলে 1/2 তাৰমানে আমি কিমান পালো 1:2 সো আমি b/d কিমান পালো আনসার 1:2 ক্লিয়ার না ইজি আছিলে ওকে ইটা সাপোজ মই এটা কি কৰো ইটা মই সলভ কৰিবলে ট্রাই কৰো তোমাৰ এক সেকেন্ড হ্যাঁ সলভ কৰিবলে ট্রাই কৰো তোমাৰ এটো তলটো তাৰমানে a:d কৰো a:d কৰিলে কেনে কে সলভ কৰিম এটো বস্তু এবাৰ জানিব লাগিব সোয়া a:d কৰিলে আমি a আৰু d ৰ ফ্ৰেকচনটো লাব লাগিব ফ্ৰেকচন সোয়া a/d a:d মানে a/d হয় না তাৰমানে a/d আমি আকো কন্টিনিউচন কৰা a/b b/c c/d यार जो मैं चाँ एक्चुअली बी बी कट सी सी कट ए आर डी थी गल ने बुझे पाला सो हेनेके आमी की कोई पारो एटु बस्तु इजिली सॉल्व कर पारो डन सो मैं जो इतना लिखो ए बी फॉर्म वैल्यू कि 3/8 है ना 3/8 नेक्स्ट इंटु बी सी कि 2/3 आरु सी डी कि 3/4 इतना मैं कैंसिल करने ट्राई करूँ 3 कट 2 1 जा 2 2 जा आरो क्या काटा जाबो ना जाए 3 1 जा 3 8 2 जा 16 सो हमें की पालो a/d इज इक्वल टू 3/16 माने देयरफॉर a:d इज इक्वल टू 3:16 आंसर क्लियर याते b/d आमी पाइसिलो किमान a:1:2 आरो ए आरो डी पालो a:d पालो किमान b:d आसिले 1:2 आन्सर आरो a:d आसिले 3:16 आन्सर क्लियर ओके सो इटा आमी नेक्स्ट जाउ आरो टा क्वेश्चन अ इटा खुदिसे आर द रेशियोस 3:7 एंड 27:63 सेट टू बी इन प्रोपोर्शन आको इटा आमी की पालो प्रोपोर्शन रे आन्सर पालो क्वेश्चन पालो सॉरी सो इटा आमा की दिया से रेशियोस की दिया से 3:7 আৰু আছে কি 27:63 3:7 টো আমি লোয়েস্ট ফৰ্মলে আনিব পাৰিম জানো আৰু নাই কাৰণ কি ইটস অলৰেডি ইন দা লোয়েস্ট ফৰ্ম ক্লিয়াৰ এতিয়া আমি কি কৰিম আমি 27:63 টো লোয়েস্ট ফৰ্মলে আনিবলৈ ট্ৰাই কৰো যদি হি ইকুইভেলেন্ট টু 3:7 হয় তেনেহলে আমি কি ক'ব পাৰো যে ইয়েস দিছ টু ৰেচিয়োজ আৰ ইন প্ৰপৰ্চন এতিয়া আমি কি কৰিম 27:63 টো সলভ কৰিবলৈ ট্ৰাই কৰো আমি কি কৰো এজ এ ফ্ৰেকচনো লিখিব পাৰা তোমালোকে 27:63 লিখিব পাৰা আৰু নহলে বা এজ এ ফ্ৰেকচন 27/63 কৰিব পাৰা ঠিক আছে সো মই বোধ কৰি কৰি যাওঁ এবাৰ এবাৰ এটো কৰি চাওঁ এবাৰ এটো কৰি চাওঁ সো এটো কিমান হ'ব তোমাৰ কিমান হ'ব 3 3 1 3 3 9 27 হয়নে 3 2 6 3 1 3 क्लियर इतना 3 3 जा 9 3 7 जा 21 आमी किमान पालो 3:7 क्लियर तो सिमिलरली आको तने के कोइसो एके कथा होय 3 9 जा 3 2 जा 3 1 जा 3 3 जा 3 7 जा तो आमी किमान पालो 3/7 तमाने 3:7 आरो 3:7 सो जिहेतु 27:63 कैन बी यू नो चेंज टू कैन बी ब्रॉट कैन बी डन यू नो कैन बी अ चेंज टू its lowest form 3:7 done then we can say what then ami ki ko paru je 3:7 ki ko paru 3:7 are in proportion with 27:63 clear na bostu to clear hoise okay so itia suppose moi tumalako yar logote eta question eta moi dekhai diu suppose 3:7 ase yate moi dekhai diu 3:7 ase hoy ne suppose yar logot moi into 2 korilu ako 7 or logot into 2 korbo lebo tumu notun ratio to kiman pale palu ami 3 2 6 7 2 14 itia ami ki kobo paru je 3:7 is also equivalent to 16:14 bujhi palane not only 27:63 belego jitu labo pare ako jodi ma koru 3:7 ok into suppose 10 korilu epine into 10 korilu 30:70 yak jodi ma cancel koru 3:7 format ahi golna nai bujhi palane tamane ami ako ki kobo paru 3:7 is proportion to 30:70
বুঝি পালা নে? যিকোনো নাম্বাৰ হওক তাৰ লোয়েষ্ট ফৰ্ম দুটা একে হ'ব লাগিব, যেতিয়া আমি যিকোনো ৰেচিঅ'জ হওক তাহাঁতৰ লোয়েষ্ট ফৰ্ম দুটা একে হ'লে আমি কি ক'ব পাৰোঁ যে দে আৰ ইন প্ৰপৰ্চন। ক্লিয়াৰ নে? অ'কে, চ' এতিয়া আমি কি কৰোঁ, নেক্সট কুৱেশ্যনটো যাওঁ। এইটোত অকণমান আমি কি কৰিলোঁ, এতিয়া আমাৰ অকণমান ষ্টেটমেণ্টছ লগাই দিছোঁ আমি, ঠিক আছে? কুৱেশ্যনটোত প্ৰব্লেমছ টাইপ কুৱেশ্যন আহি গ'ল। এতিয়া ইয়াতে কি দিয়া আছে, ইন আ বাস্কেট, ছাপ'জ এইটো এটা বাস্কেট হয়নে, ছাপ'জ এইটো এটা বাস্কেট আৰু এই বাস্কেটটোত কি আছে, দেৰ আৰ 40 বলছ, 40টা বলছ আছে, ঠিক আছে? আউট অফ দ'জ 40 বলছ, তাৰমানে তোমাৰ কি আছে, 19টা আছে গ্ৰীণ কালাৰ হয়নে, আৰু 21টা আছে আমাৰ ৰেড কালাৰ বলছ। এতিয়া ফাইণ্ড দ্য ৰেচিঅ' অফ গ্ৰীণ বলছ টু ৰেড বলছ, গ্ৰীণ বলছৰ পৰা ৰেড বলছ আমাক ওলাবলৈ দিছে, এইটো পাৰিবানে কৰিবলৈ? চোৱা কেনেকৈ কৰিম আমি সেইটো বস্তু এবাৰ চাব লাগিব। যেতিয়া আমাক দিছে যে 40টা বলছ আছে আৰু তাৰ ভিতৰত 19টা গ্ৰীণ বলছ আৰু 21টা ৰেড বলছ আছে, চ' আমি যদি একচুৱেলি কৰিবলৈ যাওঁ, 19 + 21 = 40 ওলাইনে নাই এবাৰ চাই ল'বা, হ'লনে? অবভিয়াছলি 40 হৈ আছে, ছল্ভ হৈ আছে আমাৰ, তাৰমানে এইটো ডাইৰেক্ট আমাৰ নাম্বাৰ্ছ কেইটা দিয়া আছে। তো আমাক কি কৰিব লাগিব, আমাক কি দিয়া আছে, ফাইণ্ড দ্য ৰেচিঅ' অফ গ্ৰীণ বল টু ৰেড বল, তাৰমানে আমাৰ গ্ৰীণ বল টু ৰেড বল ওলাব লাগিব, বুজি পালানে? তাৰমানে গ্ৰীণ বল আমাৰ কিমান দিয়া আছিলে, গ্ৰীণ আছিলে আমাৰ 19, ৰেড কিমান দিয়া আছিলে, 21। এতিয়া আমি চাওঁ যে তাক লোৱেষ্ট ফৰ্মলৈ আৰু আনিব পাৰোঁ নে নাই। ইয়াক মই কাটাকাটি কৰিব পাৰিম জানো? নোৱাৰোঁ, কাৰণ কি 19 ইজ আ প্ৰাইম নাম্বাৰ, প্ৰাইম নাম্বাৰ, চ' ইয়াক আৰু কাটাকাটি কৰিব নোৱাৰি। চ' আমাৰ ৰেচিঅ'টো কিমান ওলাল, আনচাৰ ইজ 19:21। এইটো মই ইজি দিছোঁ, ছল্ভ কৰিবলৈ একো নাছিলে, কিন্তু তোমালোকে কেনেকৈ, তোমালোকে এনেকুৱা প্ৰব্লেমছ কুৱেশ্যনছৰ পৰা তোমালোকে কেনেকৈ ৰেচিঅ'টো ওলাব লাগে সেইটো বস্তু আবাৰ জানিব লাগিব, তাৰমানে লেংগুৱেজটো বুজি পাবলৈ মই এইটো কুৱেশ্যন দিছিলোঁ, ঠিক আছে? তাৰমানে ইন আ বাস্কেট যদি 40টা বলছ আছে, তাৰ পৰা 19 গ্ৰীণ 21 ৰেড, তাহাঁতৰ ৰেচিঅ' কেনেকৈ হ'ব সেইটো বস্তু বুজি পালোঁ আমি। তাৰমানে কম্পেয়াৰ আমি কাৰ মাজত কৰিলোঁ, গ্ৰীণ বলছ আৰু ৰেড বলছৰ মাজত কম্পেয়াৰ কৰিলোঁ, হয়নে? আৰু আমি পাই গ'লোঁ কি, 19:21 ৰেচিঅ'ত আমাৰ কি আছে, গ্ৰীণ বলছ আৰু ৰেড বলছ আছে ইন দ্য বাস্কেট, এইটো ৰেচিঅ'ত আছে। ক্লিয়াৰ? অ'কে, চ' এতিয়া মই নেক্সট কুৱেশ্যনটো যাওঁ। নেক্সট কুৱেশ্যনটো কি আছে, অকণমান আমি ছল্ভ কৰিব লাগিব। ইন আ বাস্কেট, ছেম ইয়াতো এটা বাস্কেট আছে, ঠিক আছে, দেৰ আৰ চাম এপলছ, এতিয়া চাম এপলছ, এপলছ কিমান আছে এইটো দিয়া নাই, ঠিক আছে, দেৰ আৰ চাম এপলছ এণ্ড 16 বানানাছ, এইটো অকণমান ট্ৰিকি হয়, ভালকৈ বুজি পালে তোমালোকে আৰামছে কুৱেশ্যনটোতে আনচাৰ আছে, ঠিক আছে? চোৱা, চাম এপলছ এণ্ড 16 বানানাছ, ইফ দ্য ৰেচিঅ' অফ বানানাছ টু এপলছ, তাৰমানে বি ইজ টু এ, ধৰা বি ফৰ বানানা, এ ফৰ এপল, চ' বি ইজ টু এ ইজ কিমান, 16:21, দেন ফাইণ্ড দ্য টোটেল নাম্বাৰ অফ ফ্ৰুটছ, টোটেল নাম্বাৰ অফ ফ্ৰুটছ, টোটেলটা বানানা প্লাছ, তাৰমানে বানানা প্লাছ এপলছ আমাৰ কিমান আছিলে ওলাব লাগিছে। ক্লিয়াৰ নে? চ' এতিয়া আমি কি কৰিম, চাম এপলছ আছে, কিমান এপলছ আমি নাজানো, আৰু বানানাছ আছে 16, চ' আমি ওলাব পাৰিম নেকি, এই এইটো ইনফৰ্মেশ্যন এতিয়া আমি নোৱাৰোঁ। চ' নেক্সট ইনফৰ্মেশ্যনটো চাম আমি কি দিয়া আছে, ৰেচিঅ'জ, ৰেচিঅ'জ দিয়া আছে 16:21, যদি মই ভালকৈ চাওঁ বানানাছ কিমান দিয়া আছিলে 16, আৰু ইয়াতে ৰেচিঅ'টো বানানা আছে 16, তাৰমানে এইটো ডাইৰেক্ট নম্বৰটোৱে লিখা গৈ আছে, বুজি পালানে, ডাইৰেক্ট নম্বৰটোৱে লিখা আছে, তাৰমানে মই যদি এতিয়া লিখোঁ, তো মই কেনেকৈ লিখিব পাৰিম, বানানা 16 আছে আৰু 21টা এপল থকা বুলি ৰেচিঅ'ত কোৱা আছে, তাৰমানে অলৰেডি কুৱেশ্যনটো দিয়া আছিলে 16 বানানাছ আৰু ৰেচিঅ'টো 16 আছে, তাৰমানে আমাৰ এইটো একজেক্ট ভেলুৱে দিয়া আছে, একজেক্ট নাম্বাৰ্ছ কেইটাই দিয়া আছে ইন দ্য ৰেচিঅ', ইয়াৰ লোৱেষ্ট ফৰ্মুলা তাক অনাই নাই, তাৰমানে বুজি পালানে, তাৰমানে 16টা যদি বানানাছ আছিলে, তাৰমানে আমাৰ এজ একৰ্ডিং টু দ্য কুৱেশ্যন হয়নে, দেন 21 উইল বি ৱাট, এপলছ, কাৰণ কি এইটো ৰেচিঅ'তে দিয়া আছে, বুজি পালানে? তাৰমানে আমাৰ বানানাছ যদি আমাৰ কিমান ওলাল, 16 ওলাল, এপল যদি আমাৰ 21 ওলাল, তাৰমানে প্লাছ কৰি দিয়া, বানানা প্লাছ এপল কিমান হ'ব, 16 + 21 কিমান হ'ল, 6, 7, 2, 3, 37টা, ক্লিয়াৰ নে? 37টা আমাৰ কি হ'ব, ফ্ৰুটছ থাকিব, তাৰমানে টোটেল ফ্ৰুটছ আমাৰ কিমান থাকিব, 16 + 21 = কিমান, 37 ফ্ৰুটছ, আনচাৰ ইজ
37 answer. Clear ne? Bostudu, tumaloke question tu pa kenne ke ulabo lage, bostudu tricks bu kod ase already question brote kumai theke. Done? So, edu bostu gom paba. So, next question tu jodi moi jao, next question tu ki diya ase, in a classroom, there are 50 students. Porikhat enukwa type re, moi 7 opa zun kita koraisu, tenukwa type re he question sahibo, porikhat. Iman atar agor bur, chances okoman kom, okomot okoman ahibo pare, kintu তোমার পিও লেভেলৰ কোৱেশ্চন এক্সামছত এনেকুৱা নাহে ঠিক আছে সো 8 9 10 টাইপৰহে আহিব পাৰে ডান আহাৰ চান্সেছ আছে ডান ওকে সো ইন আ ক্লাছৰুম দেৰ আৰ 50 ষ্টুডেন্টছ সো ইন আ ক্লাছৰুম 50 ষ্টুডেন্টছ টোটেল ষ্টুডেন্টছ আমাৰ দিয়া আছে কিমান টোটেল ষ্টুডেন্টছ আমাৰ কিমান দিয়া আছে 50 ষ্টুডেন্টছ দিয়া আছে ডান আউট অফ which 33/10 আৰ কি বয়জ আৰু 7/10 are girls. Find the number of girls and boys and also find the ratio of B is to girls. B to G. Tamane boys is to girls. Clear? Ne? So, ami total ulabalaibo. Tamane number of ita boys ki manasile hitu ulabalaibo. Girls ki manasile ulabalaibo. Taisa tahata mazar ratio ulabalaibo. Thik ase? So, yate ami ki koru. Question tut ki di ase. 50 ta students asile hoyna etu bostu mon korba most important etu e main role play korbo question to solve korbole aru boys or kiman di asile 3/10 fraction ot asile etu fraction ot ki di asile 3/10 fraction ot boys asile itia boys bur mane ki a fraction to meaning ki mane 10 tar pura out of 10 3 are ki out of 10 3 are ki boys hoy na out of 10 tamane etu out of 10 mane ki etu total ko nai neki total 10 or pra 3 ta boys ase fraction to pra tumi relate korbo laibo question to mane tumar main total number of students hole tamane e out of 10 je koise tamane total amak 10 koise kintu total dia asile ki man 50 students so ami etu likhibo parune 50 is equivalent to 10 hoy na or 10 is equivalent to 50 likhibo paun na nai 10 to equivalent hoy 50 le kyo karane karon ki yate total number dia ase total out of 10 boys tamane out of 10 students 3 were boys and out of 10 students 7 were girls tamane total yate dhori ase 10 kintu amak question tut ki dia ase total 50 to ami ki likhibo lebo ए फ्रेक्शन तो पामी रिलेट करू जे जदि 10 इज इक्विवेलेंट टू 50 तेनहले 3 इज इक्विवेलेंट टू आमी लाव पर 7 इज इक्विवेलेंट टू लाव पर सो आमी की करिम याते जदि म क्वेश्चन टू लिखु रब 1 मिनिट म एखिनि अकमान डिलीट करलो एतु एकदम इजी हो क्वेश्चन टू तुमालके सबा एकदम खुरुट के ट्रिकते आराम से सॉल्व होबो सो याते जदि म करू त माने इफ 10 इज इक्विवेलेंट टू 50 त माने अमर की होबो 1 is equivalent to ki 50/10 hoy na 50/10 eta ami jodi boys ulau boys ki man asile 3 asile according to the question fraction to mote 3 is equivalent to ki man hobo 50/10 into unitary method combination unitary method into 3 clear na next girls ki man asile girls 7 7 will be equivalent to kiman 50/10 into 7 ta solve kora etu moi tate solve koriba pailu hoy jodi tumaloke kora tamane kiman hobo 5 thakile hoy na tamane is equal to 5 1 is equivalent to tamane 5 if 10 is equivalent to 50 1 is equivalent to 5 then 3 will be equivalent to kiman 5 into 3 kiman 5 into 3 15 aru 7 into 5 kiman 35 ulalne answer amar boys kiman hol boys ami kiman ulalu boys ulale amar boys kiman ulal amar 15 ulal hoyne aru girls ulal amar kiman 35 clear done okay so itia jodi moi eta tahator ki ulabole dise tahanti amak ratio ulabole dise ite ratio of boys to girls boys to girls question to bhalke poisaba jodi girls to boys thakile tetami ulta holo eta ki diye ase
find the number of girls and boys and also find the ratio of boys to girls. So B is to G. Then B is to G. So B kiman asil amar 15. Girls kiman ami palo 35. So tahantak jodi ami cancel koru 5. 3 is a 5, 7 is a. So amar ratio hol 3 is to 7. Answer. Ratio is 3 is to 7. Boys to girls. Aru girls to boys kiman abo? Girls to boys abo 7 is to 3. ঠিক আছে, এইটো ডিপেণ্ড কৰে কুৱেশ্যনটোৰ ওপৰত কি সোধে। চ' বইজ ইজ টু গাৰ্লছ সুধিছে, বইজ টু গাৰ্লছ সুধিছে, তাৰমানে থ্ৰী ইজ টু ছেভেন, টোটেল নাম্বাৰ অফ বইজ কিমান আছিলে 15, টোটেল নাম্বাৰ অফ গাৰ্লছ কিমান আছিলে 35। আচ্ছা আৰু এটা কথা, তোমালোকে যদি চেক ক্ৰছ চেকো কৰিব পাৰা, তোমালোকে কৰি চোৱা, প্লাছ কৰি চোৱা, 15 প্লাছ 35 কিমান 50 হয়, মানে 15 প্লাছ 35 50 হয়, তাৰমানে এইটো মিলিছে। তাৰমানে আউট অফ 50 ষ্টুডেণ্টছ 15 ৱেৰ বইজ এণ্ড 35 ৱেৰ গাৰ্লছ। আৰু তাহাঁতৰ ৰেচিঅ' কিমান হ'ব 3 ইজ টু 5 বয়েজ টু গাৰ্লছৰ ৰেচিঅ'। ক্লিয়াৰ, আনচাৰ পালা? অ'কে, চ' এতিয়া আমি কি কৰোঁ, নেক্সট কুৱেশ্যনটো যাওঁ। লাষ্ট কুৱেশ্যন হ'ব 10 নম্বৰ কুৱেশ্যনটো, তাৰপিছত মই নেক্সট আকৌ ছেশ্যনত মই আৰু এক্সট্ৰা কুৱেশ্যন কিছুমান কৰাম অকণমান হাই লেভেলৰ। অ'কে, চ' ইয়াতে কি দিয়া আছে, দেৰ আৰ টু নাম্বাৰ্ছ। এতিয়া আমাৰ কি আছে, দুটা নাম্বাৰ আছে, টু নাম্বাৰ্ছ আৰ দে, হয়নে? আমি নাজানো কোনকেইটা নাম্বাৰ। ইফ দ্য নাম্বাৰ্ছ আৰ ইন দ্য ৰেচিঅ', কিন্তু নাম্বাৰ্ছ কেইটাৰ ৰেচিঅ'হে দিয়া আছে, ৰেচিঅ'টোহে দিয়া আছে, দুটা নাম্বাৰ। চাপ'জ মই দুটা নাম্বাৰ ল'লো এ আৰু বি, লেট এ এণ্ড বি বি টু নাম্বাৰ্ছ। ক্লিয়াৰ, এতিয়া কি কৈছে যে তাহাঁতৰ ৰেচিঅ'টো কিমান আছে, 4:11, আৰু তাহাঁতৰ চাম, তাৰমানে এ প্লাছ বি কিমান হ'ব 105 আছে। দুটা নাম্বাৰ আছে এ এণ্ড বি, চাপ'জ দুটা নাম্বাৰ, তাহাঁতৰ ৰেচিঅ' দিয়া আছে 4:11, আৰু তাহাঁতৰ চাম হ'ব এ প্লাছ বি ইজ ইকুৱেল টু 105। এতিয়া তোমালোকে এনেকৈ মিলাই নল'বা, 4:11 ধৰি নল'বা, ৰেচিঅ' সদায় কেতিয়াও নম্বৰটো হ'ব নোৱাৰে, হ'ব পাৰে কিন্তু নহ'বও পাৰে। ক্লিয়াৰ নে? চ' সেইটো কাৰণে ডাইৰেক্ট প্লাছ কৰিলে আমিতো 15হে পাওঁ, এইটো মিলিব জানো, 15ৰ 105 নাই মিলা, হয় নাই? তাৰমানে এইটো ৰেচিঅ' ফৰ্মত আছে, তাৰমানে তাৰ লগত আমি কিবা ইনটু কৰিব লাগিব যাতে আমি 105 প্লাছ কৰিলে তাৰপিছত নম্বৰকেইটা আমি 105 পাওঁ। কিন্তু আমি কেনেকৈ কৰিম এতিয়া, কুৱেশ্যনটো বুজি পাইছানে? তাৰমানে দুটা নম্বৰ আছিলে, সেই দুটা নম্বৰ চাপ'জ আমি এ আৰু বি লৈছোঁ, আৰু সেই দুটা নম্বৰ কি হ'ব, আমাৰ 4:11 ৰেচিঅ'ত আছে, তাহাঁতি 4:11 নম্বৰকেইটা নহয় কিন্তু, ঠিক আছে? তো 4:11 ৰেচিঅ'ত আছে সেই দুটা নম্বৰ, চ' তাহাঁতৰ চামটো আকৌ আমাৰ কি হ'ব 105। তো আমাক ওলাবলৈ দিছে কি, নম্বৰকেইটা ওলাবলৈ দিছে, দেন ফাইণ্ড দ্য নম্বৰ। ক্লিয়াৰ, চ' এতিয়া মই কি কৰিম, চাপ'জ 4:11 আছে, চ' মই কি কৰিম, যদি লেট ওৱান নম্বৰ বি কি, নম্বৰ বি এক্সৰ ফৰ্মত ল'ব লাগিব, 4x, ঠিক আছে? এণ্ড ছেকেণ্ড ফাৰ্ষ্ট নম্বৰ বি এণ্ড ছেকেণ্ড নম্বৰ বি 11x, দেৰফৰ একৰ্ডিং টু কুৱেশ্যন তাহাঁতৰ চাম কি হ'ব, 4x প্লাছ 11x ইজ ইকুৱেল টু, আনচাৰ আমাক কি দিয়া আছিলে কুৱেশ্যনটোত 105, হয়নে? এতিয়া সিহঁতক যদি মই প্লাছ কৰোঁ তেতিয়া কি পাম আনচাৰটো, প্লাছ কৰিলে আনচাৰটো কি পাম, 4:11 কিমান 15x ইজ ইকুৱেল টু 105, হয়নে? এতিয়া 15x ইজ ইকুৱেল টু 105, চ' এক্স ইজ ইকুৱেল টু কি হ'ব, 105 ডিভাইডেড বাই 15। এক্সৰ ভেলু ওলালে ল'লে, তাৰপিছত আমি 4 আৰু 11ৰ লগত ইনটু কৰি দিলে এক্সৰ ভেলু, আমি নাম্বাৰ্ছকেইটা পাই যাম, ঠিক আছে? চ' এতিয়া কি কৰোঁ, 5 3 5 2 5 1 3 কিমান 3 7 21, দেৰফৰ এক্স ইজ ইকুৱেল টু 7, দেৰফৰ ফাৰ্ষ্ট নম্বৰ উইল বি কিমান, ফাৰ্ষ্ট নম্বৰ উইল বি 4x আছিল ন, তাৰমানে ইজ ইকুৱেল টু কিমান, 4 × 7, এক্সৰ ভেলু আমি কিমান পাইছিলোঁ, 7 পাইছিলোঁ, চ' 7 3 7 4 কিমান, 7 4 28। ক্লিয়াৰ, দেন ছেকেণ্ড নম্বৰ কিমান হ'ব, ছেকেণ্ড নম্বৰ 11x, তাৰমানে 11 × 7, 11 × 7 কিমান হ'ব, 77। চ' এহেঁতক যদি তুমি প্লাছ কৰি চোৱা কিমান হ'ব, 7 + 8 5 15, হয়নে? 1 7 8 9 10, 105, হয়নে? তাৰমানে এইটো মিলিছে, তাৰমানে আমাৰ আনচাৰ্ছকেইটা কি হ'ব, কুৱেশ্যন আমাৰ কোনকেইটা পাম আমি আনচাৰকেইটা, এইটো এইটোতো কনচিডাৰ কৰিলে তাৰমানে আমাৰ আনচাৰ কি হ'ল, দ্য নাম্বাৰ্ছ আৰ দেৰ ফ'ৰ
द टू नम्बर्स आर কি হব 28 এণ্ড 77 আনসাৰ ক্লিয়াৰ হ'ল বস্তুটো ডান বুজি পালা এইখিনি এনেকৈ আমি কি কৰিম চল্ভ কৰি কৰি যাম চব কুৱেশ্যনছবোৰ তেতিয়া আমাৰ কি হ'ব ইজিলি আমি চল্ভ কৰিব পাৰিম আৰু এক্সাম পাৰপাছতো বহুত বেছি ইজি হ'ব ঠিক আছে অ'কে সো থেংক ইউ চ' মাছ তোমালোকে ইমান ধুনীয়াকৈ চালা ভিডিঅ'টো ইমান দেৰিলৈকে যদি চাইছা যেন থেংক ইউ আৰু ধন্যবাদ আৰু প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰি দিবা আৰু যদি কিবা ডাউট থাকে কমেণ্ট বক্সতো কমেণ্ট কৰি দিবা আৰু আমি নেক্সট ভিডিঅ'টো তোমালোকৰ ৰেচিয়ন প্ৰপৰ্চনৰ ছেকেণ্ড পাৰ্টটো আনিম য'ত নেকি আমি আৰু হাই কুৱেশ্যনছ কিছুমান আনিম যোনবোৰ বহুত বেছি হেল্পফুল হ'ব চ' আজিৰ কাৰণে টেক কেয়াৰ বাই বাই আৰু চি ইউ ইন দ্য নেক্সট ভিডিঅ'